Hello and welcome to Inspiration IAS Daily News Analysis of আজি আমি আলোচনা কৰিম 29 ডিসেম্বৰ 2020 চনৰ The Assam Tribune পেপাৰখন Inspiration IAS ৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে ডেইলি MCQ বিশ্লেষণ আদি নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে লগতে আমাৰ সোশ্যাল মিডিয়া প্লেটফৰ্ম ফেসবুক ইনষ্টাগ্ৰাম ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে এই ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে আমাৰ এই ভিডিওটোৰ যে PDF ফৰমেট হেয়া টেলিগ্ৰাম চেনেলত দিয়া আছে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো ভিজিট কৰি এই PDF ফৰমেটসমূহ ডাউনলোড কৰিব পাৰে UPSC APSC ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে আমাৰ ক্লাছ চলি আছে আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে সো এটা চাওঁ হওক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেন্ট টপিক কিটা প্ৰথম ইম্পৰ্টেন্ট টপিকটো হৈছে ড্ৰাইভাৰলেছ ট্ৰেইন অফ ইণ্ডিয়া ভাৰতৰ যি প্ৰথম চালকবিহীন ট্ৰেইন এই ট্ৰেইনখন ইনগ্ৰেট কৰিছে যোৱাকালি অৰ্থাৎ 28 ডিসেম্বৰ তাৰিখে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিখন আপোনাৰ কোড অপাৰেট হৈছে যে দিল্লী মেট্ৰোৰ যি মেজেন্টা লাইন এই মেজেন্টা লাইনত এই ৰেলখন চলিব আৰু এই যেটো ড্ৰাইভাৰলেছ ট্ৰেইন এই ট্ৰেইনখন ইনগ্ৰেট কৰি পেলাই প্ৰধানমন্ত্ৰী মোদীয়ে কৈছে যে এই যে মেট্ৰো সেৱা এই মেট্ৰো সেৱাসমূহ বৰ্তমান যি আপোনাৰ 18খন চিটিত উপলব্ধ এই নাম্বাৰটো ইনক্ৰিজ কৰি পেলাই 25খন চিটিত আমাৰ উপলব্ধ কৰা হ'ব 2025 চনত গতিকে 2025 ৰ ভিতৰত আমাৰ দেশত 25খন চহৰত যি মেট্ৰো সেৱা সেয়া উপলব্ধ হ'ব এতিয়া এই নিউজটোৰ লগত সংগতি ৰাখি আমি ইণ্ডিয়ান ৰেলৱেজৰ বিষয়ে অকণমান জানি লওঁ আহক প্ৰথম কথাটো হৈছে যে এই যি ৰেল সেৱা ভাৰতত কেতিয়া প্ৰথম প্ৰচলন হৈছিল এটো হ'ল 16 এপ্ৰিল 1853 কি হৈছিল যে ফাৰ্স্ট পেসেঞ্জাৰ ট্ৰেইন ran between বৰিবান্দাৰ বম্বেৰ পৰা থানেলৈকে এই প্ৰথম ৰেলখন চলিছিল যাৰ ডিসটেন্স আপোনাৰ কিমান কভাৰ কৰিছিল 34 কিলোমিটাৰ ডিসটেন্স আছিল বৰিবান্দাৰ বম্বেৰ বৰিবান্দাৰৰ পৰা যেটো থানে ইয়াৰ মাজৰ ডিসটেন্স আছিল 34 কিলোমিটাৰ ইট ওয়াজ অপাৰেটেড বাই 3 লোকোমোটিভস তিনটা ইঞ্জিনৰ দ্বাৰা এটো চলোৱা হৈছিল হেতু হল সাহিব সুলতান আৰু সিন্ধ যাৰ আপোনাৰ 13টা ডবা আছিল সো আমি যেহেতু জানো যে ইন্ডিয়ান ৰেলৱেজ কোনে আনিছিলে ইন্ডিয়ান ৰেলৱে ভাৰতত তো প্ৰথম আনিছিলে লৰ্ড ডেলহাউসি আৰু তেখেতক ফাদাৰ অফ ইন্ডিয়ান ৰেলৱেজ বুলি জানা যায় on September 27th 1825 locomotion number 1 became the world's first steam locomotive to carry passengers on a public line the Stockton and Darlington railway in northeast England or the Stockton আৰু Darlington railway আছে এই ৰেলৱে প্ৰথম ওয়াৰ্ল্ডৰ প্ৰথম যিখন ৰেল লোকোমোটিভ ট্ৰেইন যিখন যত আপোনাৰ প্যাসেঞ্জাৰ ক্যাৰি কৰিছিল হেখন 27 সেপ্টেম্বৰ 1825 চলাচল কৰিছিল ভাৰতৰ প্ৰথম মেট্ৰো ৰেল সেৱা কোড হৈছিল এটো কলকাতা ষ্টাৰ্ট হৈছিল প্ৰথমে আৰু এটো 24 অক্টোবৰ 1984 ত ষ্টাৰ্ট কৰা হৈছিল was ডিসটেন্স কভাৰ কৰিছিল আপোনাৰ 3.4 কিলোমিটাৰ যাৰ আপোনাৰ কি আছিল 17টা ষ্টেচনৰ ভিতৰত মানে within this 17 stations the train were operated then for administrative purpose আছে এই কথাটো আমি জানি লোৱাটো ভাল যে কি হয় administrative purpose যেটো ইন্ডিয়ান ৰেলৱে 17টা জোনত ডিভাইড কৰা আছে যে ইন্ডিয়ান যি ৰেলৱে হেতু 17টা জোনত উপলব্ধ 17টা জোনত ভাগ কৰা আছে তাৰ মাজত কি হৈছে যেটো 17 নম্বৰ জোন হয় হেতু কি specific to Kolkata Metro train. Kolkata Metro is the only metro which is controlled by Ministry of Railways and the 17th railway zone is entirely dedicated to Kolkata Metro. ইয়াৰ লগতে এটা কথা যে যি মেট্ৰো ৰেল সেৱা আছে হেয়া কিন্তু ইন্ডিয়ান ৰেলৱেজৰ আন্ডাৰত অপাৰেট নহয় সো কলকাতা ৰেলৱেখন কলকাতা যি মেট্ৰো সেৱা হেতুৱে অকল ইন্ডিয়ান ৰেলৱেজে অপাৰেট কৰে বাকি সব মেট্ৰো মানে ইন্ডিয়ান ৰেলৱেজৰ পৰিসীমাৰ বাহিৰত লগতে এটো চাও হক যে জি তেজাস এক্সপ্ৰেছ ইণ্ডিয়াছ ফাৰ্স্ট সেমি হাই স্পীড ফুলি এয়াৰ কণ্ডিশ্যন ট্ৰেইন এই ট্ৰেইনখন ইনগ্ৰেট কৰা হৈছিল 24 মে 2017 চনত মুম্বাইৰ জি ছত্ৰপতি শিৱাজী মহাৰাজ টাৰ্মিনাস আছে আৰু কাৰমালি গোৱা এই দুই ষ্টেচনৰ মাজত তেজাস এক্সপ্ৰেছখন চলোৱা হৈছিল আৰু এটো UPSC পৰীক্ষাত আগতে আহি গৈছে গতিকে এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক পৰীক্ষাৰ কাৰণে খুবই ইম্পৰ্টেন্ট হয় আমি ৰেলৱে সম্পৰ্কত আৰু দুটামান এডিশনাল ইনফৰমেশন আমি চাও হক এয়া হল ইণ্ডিয়াৰ যেটো আপোনাৰ প্ৰথম ৰেল বাজেট আছিল হে ৰেল বাজেটটো মানে ইন্ডিপেন্ডেন্ট ইণ্ডিয়াৰ আফটাৰ 1947 হেতু প্ৰথম প্ৰেজেন্ট কৰিছিল জন মাথায়ে
Then in the year 2000, Mamata Banerjee became the first female railway minister. Etu khub important kotha. 2000 চনত মমতা বেনাৰ্জীয়ে প্ৰথম মহিলা ৰেল মন্ত্ৰী হৈছিলে আৰু তেখেতে প্ৰথম মহিলা আছিলে যি আপোনাৰ 2002 চনত ৰেলৱে বাজেট তেখেতে প্ৰেজেন্ট কৰিছিলে। এতিয়া চাওঁ যে যিটো ৰেলৱে বাজেট, সেই বাজেটটো এটা সময়ত কি আছিলে, সেপাৰেট আছিলে আমাৰ ইউনিয়ন বাজেটৰ পৰা। সো এই যি দুটা সেপাৰেশন আছিলে, এইটো আপোনাৰ কি কৰা হ'ল, এইটো আপোনাৰ কি কৰা হ'ল যে 2016 চনত মানে 21 ছেপ্টেম্বৰ 2016 চনত ৰেলৱে বাজেট আৰু যিটো ইউনিয়ন বাজেট এই দুটা মাৰ্জ কৰা হ'ল। অন 21 ছেপ্টেম্বৰ 2016 এপ্ৰুভ মাৰ্জাৰ অফ দ্য ৰেল এণ্ড জেনেৰেল বাজেট ফ্ৰম নেক্সট ইয়াৰ, মিনছ আপোনাৰ 2017 চনৰ পৰা এইটো মাৰ্জ কৰা হৈছিলে। আৰু এইটো কোনে কৰিছিলে, মোদী গভৰ্ণমেণ্টে কৰিছিলে। দ্য লাষ্ট ৰেলৱে বাজেট ৱাজ প্ৰেজেণ্টেড অন 25 ফেব্ৰুৱাৰী 2016 বাই মিষ্টাৰ সুৰেশ প্ৰভু। আৰু শেষৰখন প্ৰথম ৰেলৱে বাজেট উত্থাপন কৰিছিলে জন মাথাই, তেখেতে প্ৰেজেণ্ট কৰিছিলে। আৰু লাষ্ট যিটো ৰেলৱে বাজেট, সেই ৰেলৱে বাজেটটো সুৰেশ প্ৰভু ৰেলমন্ত্ৰী তেখেতে উত্থাপন কৰিছিলে আপোনাৰ 25 ফেব্ৰুৱাৰী 2016 চনত। গতিকে এই দুটা পইণ্টটো জানি থোৱাটো খুবেই ইম্পৰ্টেণ্ট হয়। দেন ফলোইং দ্য ৰিকমেণ্ডেশ্যন অফ দ্য একৱাৰ্ড কমিটি in 1920-21 headed by British railway economist William Acworth, the Acworth report led to recognition of railways. The railway finances were separation from the general government finances in 1924. So প্ৰথমতে কিন্তু একেটাই আছিলে আৰু কি হৈছিলে 1924ত একৱাৰ্ড ৰিপৰ্টৰ মতে, একৱাৰ্ড কমিটিৰ ৰিকমেণ্ডেশ্যন মতে এই যিখন ৰেলৱে বাজেট আছিলে সেইখন সেপাৰেট হৈছিলে। আৰু 2016 চনত নীতি আয়োগৰ যি মেম্বাৰ বিবেক দেবৰয়, তেখেতৰ ৰিকমেণ্ডেশ্যনত এই বাজেটখন পুনৰ একলগ হৈ গ'ল। মানে কি যি একৱাৰ্ড কমিটিৰ ৰিপৰ্ট মতে ৰেলৱে বাজেটখন সেপাৰেট হৈছিলে প্ৰথমতে ইউনিয়ন বাজেটৰ পৰা। আৰু এগেইন এইটো কি হৈছিলে যে 2016 চনত বিবেক দেবৰয় কমিটিৰ ৰিকমেণ্ডেশ্যন মতে এই ৰেলৱে বাজেটখন এগেইন মাৰ্জ কৰা হ'ল। মানে ইউনিয়ন বাজেট আৰু ৰেল বাজেট একেটাই হ'ল, আৰু সেইটো হ'ল বৰ্তমান যিটো আমাৰ ইউনিয়ন বাজেট। গতিকে এতিয়া আৰু কোনো ধৰণৰ ৰেলৱে বাজেট নাই, যিহেতু সকলোৱে জানে। গতিকে এই ইনফৰমেশ্যনখিনি লগতে এই ডেটখিনি, এইখিনি পৰীক্ষাৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হয়। চ' নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে গান্ধী কিং স্কলাৰলী এক্সচেঞ্জ ইনিচিয়েটিভ। US প্ৰেচিডেণ্ট ডনাল্ড ট্ৰাম্পে ৰিচেণ্টলি কি কৰিছে যে ভাৰতৰ মহাত্মা গান্ধী আৰু আমেৰিকাৰ যি কিং মাৰ্কিন লুথাৰ কিং জুনিয়ৰ, তেখেতসকলৰ যি কৰ্মৰাজি আছিলে তাৰ ওপৰত এটা ষ্টাডি বা ৰিচাৰ্চ কৰিবলৈ এটা এডুকেশ্যনেল ফৰাম আমেৰিকা আৰু ইণ্ডিয়াৰ মাজত এটা ক্ৰিয়েট কৰাৰ কাৰণে কি কৰিছে, যিটো সেই লটো সাইন কৰিছে তেখেতে। আৰু যাৰ ফলত কি হ'ব যে আমি মহাত্মা গান্ধীৰ যি কণ্ট্ৰিবিউশ্যন আছিলে বা মাৰ্টিন লুথাৰ কিং জুনিয়ৰৰ যি কণ্ট্ৰিবিউশ্যন আছিলে বা তেখেতসকলৰ সেই যি কৰ্মৰাজি আছিলে সেইবিলাকৰ ওপৰত আমাৰ কি কৰিব পৰা যায় যে অধ্যয়ন কৰিব পাৰিম, আমি ৰিচাৰ্চ কৰিব পাৰিম আৰু তেখেতৰ সেই ৰাস্তাৰে আমি চলিব পাৰিম। তো ইয়াৰ বাবে কি কৰিছে, যিটো আপোনাৰ $1 মিলিয়ন তেওঁলোকে চেংচন কৰিছে পাৰ ইয়েৰ। It also authorizes $2 million for just the financial year 2021 for the Gandhi King Global Academy. গান্ধী কিং গ্লোবেল একাডেমি এখনৰ কাৰণে তেওঁলোকে 2021 চনৰ বাবে অনলি আপোনাৰ $2 মিলিয়ন তেওঁলোকে খৰচ কৰিবলৈ ধাৰ্য কৰিছে। এণ্ড $30 মিলিয়ন for 2021 for the US India Gandhi King Development Foundation. গতিকে কি হ'ব, গান্ধী কিং গ্লোবেল একাডেমি এখন হ'ব, US India Gandhi King Development Foundation এটা, যিটো আপোনাৰ $30 মিলিয়ন খৰচ কৰিব 2021 চনত। Then the new law also authorizes the United States Agency for International Development to establish a US India Development Foundation that would leverage the Indian private sector to address development priorities in India. এই নিউ লটোৰ আণ্ডাৰত কি আৰু কৰা হৈছে যে এই যিটো US India Development Foundation, এই ফাউণ্ডেশ্যনটোৰ দ্বাৰা কি কৰা হ'ব যে ইণ্ডিয়াৰ যিটো প্ৰাইভেট ছেক্টৰৰ যিটো ডেভেলপমেণ্ট, সেই ডেভেলপমেণ্টটোক প্ৰায়ৰিটি দিয়া হ'ব। Then কোৱা হৈছে যে ডেভেলপমেণ্ট ফাউণ্ডেশ্যন would receive $15 million per year from 2022 through 2025. আৰু এই যিটো US ডেভেলপমেণ্ট যিটো ফাউণ্ডেশ্যন, এইটোৱে আপোনাৰ এই কামটোৰ কাৰণে কিমান আপোনাৰ $15 million per year পাব আপোনাৰ 2022 পৰা 2025 ভিতৰত। So the next important topic হৈছে আপোনাৰ youngest mayor in the country. 21-year-old Arya Rajendram became the youngest mayor in the country, taking charge of the Thiruvananthapuram Corporation
আমাৰ দেশৰ যিটো য়ংগেষ্ট মেয়ৰ কম বয়সীয়া যিটো মেয়ৰ তেখেতৰ বয়স হৈছে 21 ইয়াৰ আৰু তেখেত আৰ্য ৰাজেন্দ্ৰম যিয়ে আপোনাৰ থিৰুৱনন্তপুৰম কৰ্পৰেশ্যনৰ মেয়ৰ হিচাপে চাৰ্জ লৈছে ৰিচেণ্টলি কলেজ ষ্টুডেণ্ট আছিলে তেখেতে আৰু CPIMৰ মেম্বাৰ আছিলে দেন যি ষ্টুডেণ্ট ফেডাৰেশ্যন অফ ইণ্ডিয়া SFIৰো তেখেতে কি আছিলে ষ্টেট কমিটি মেম্বাৰ আছিলে চ' আমি জানিব লগা কথা এইখিনিয়ে যে য়ংগেষ্ট মেয়ৰ ইন দ্য কাণ্ট্ৰি কোন হয় বৰ্তমান যে আৰ্য ৰাজেন্দ্ৰম আৰু তেখেতে থিৰুৱনন্তপুৰমৰ পৰা বিলং কৰে দেন আজি আছাম ট্ৰিবিউনৰ শেষৰটো ইম্পৰ্টেণ্ট টপিক এইটো হ'ল আছাম পাব্লিকেশ্যন বোৰ্ড এৱাৰ্ড 2020 The Publication Board Assam today announced its Lifetime Achievement Award for the year 29 and 2020 to be presented at the 33rd Guwahati Book Fair commencing on December 30th. আৰু এই যিটো এৱাৰ্ড আছাম পাব্লিকেশ্যন বোৰ্ড এৱাৰ্ড এইটো আপোনাৰ কোনে পাইছে কোনে লাভ কৰিছে এমিনেন্ট সংস্কৃত স্কলাৰ ডক্টৰ থানেশ্বৰ শৰ্মা has been selected for the Lifetime Achievement Award 2019 2019 চনৰ কাৰণে যিটো আছাম পাব্লিকেশ্যন বোৰ্ডৰ এৱাৰ্ড আছিলে সেইটো আপোনাৰ লাইফটাইম এচিভমেণ্ট এৱাৰ্ড সেইটো পাইছে থানেশ্বৰ শৰ্মা সংস্কৃত স্কলাৰ হয় তেখেত আৰু দ্য ৰাইটাৰ এডুকেশ্যনিষ্ট ৰমেশ পাঠক has been selected for the current year's Publication Board Award মানে যি 2020 যিটো আপোনাৰ আছাম পাব্লিকেশ্যন বোৰ্ড এৱাৰ্ড সেইটো পাইছে ৰমেশ পাঠক গতিকে দুইটা বৰ্ষৰে যি এৱাৰ্ড সেইটো ঘোষণা কৰা হৈছে আৰু এইটো আপোনাৰ মানে দিয়া হ'ব যি বুক ফেয়াৰ 30 তাৰিখ মানে অহাকালিৰ পৰা ষ্টাৰ্ট হ'ব গুৱাহাটীত তো সেই বুক ফেয়াৰতে এই যি এৱাৰ্ডটো এইটো প্ৰেজেণ্ট কৰা হ'ব চ' আজিলৈ আছাম ট্ৰিবিউনৰ ইমানখিনি ইম্পৰ্টেণ্ট টপিক আছিলে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ চাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ